হেল্ল' ফ্ৰেণ্ড, গুড মৰ্নিং। কি খবৰ? আশা কৰোঁ সকলো ভালে আছে। আৰু মই পূৰ্বী পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভ্লগলৈ। আজি হৈছে ছানডে, এতিয়া বাজিলে 7টা। আজি দেৰি হ'ল উঠোঁতে, অকণমান ওলাই যাম। আৰু বৰষুণ বতৰৰ কাৰণে অকণমান উঠিবলৈ এলাহ লাগে। তো মই এতিয়া ওলাই যাবলৈ চেষ্টা কৰিম অকণমান, এনে ওচৰতে বাউণ্ডাৰীৰ ভিতৰতে, গেটৰ ভিতৰত অকণমান খোজকাঢ়িবলৈ চেষ্টা কৰিম। পিছলৈ আছে ঠাইবোৰ। বাহিৰত ওলাই আহিছোঁ, অকণমান বেক কেমেৰা দেখুৱাবলৈ চেষ্টা কৰিম। ইয়াৰে পানী ফিল্ডখনৰ এয়া দেখিছে, এইখন ফিল্ডত ইমান এটা পানী হোৱা নাই। তাৰ অকণমান আগলৈ আছে সেই ফিল্ডখনত বহুত পানী হৈছে। এয়া ৰাস্তাটো, এয়া হৈছে এইখিনি বৰষুণৰ পানীয়ে সোমালে, নদীৰ পানী সোমাব পৰা নাই ইয়াত। আৰু হোৱা, মই জুম কৰি দেখুৱাম অলপ আগলৈ গৈ। সেইখন মঞ্চত মানে দুদিনমান আগত জুবিন গাৰ্গৰ ফাংচন হৈ গ'ল, এতিয়াও আছে, বস্তুবোৰ লৈ যোৱা নাই। এয়া পানী, এয়া দেখিছে গোটেই লেতেৰা হৈ গৈছে ঠাইবোৰ। আগলৈ আছে বহুত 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 পানী, মই সেইফালে এতিয়া নাযাওঁ, অকণমান এনেই খোজকাঢ়িবলৈ ওলাই আহিছোঁ। তো আপোনালোককো দেখুৱাই দিলোঁ এনেকুৱা হৈ আছে আমাৰ এইখিনি বৰ্তমান, এইখিনি এনেকুৱা, বাকী চব আগলৈতো বহুত পানী আছে। এয়া এতিয়া আহিলোঁ, মই খোজকঢ়া হৈ গ'ল অকণমান, অকণমান খোজকাঢ়িলোঁ। এনেই সোনকালে উঠা হয়, আজি দেৰি হৈ থাকিলে, এই দুদিনমানৰ পৰা মোৰ উঠোঁতে অকণমান দেৰি হয়। এনেই মাজতে মই 4:30, 5:00, 6:00 এনেকৈ উঠা হয়। এইকেইদিন ক'ব পৰা নাই, এলাহ লাগে কিবা এটা উঠিবলৈ। তো অলপ কি কি কৰোঁ গোটেই দিনটো দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়া বাজিলে 10:45 হ'ল, কাম বন কৰি মেলি আজৰি হৈ লৈছোঁ। আজৰিয়ে বাৰু, এতিয়া কাপোৰ ধুলোঁ দুবাল্টিংমান। এতিয়া ভোক লাগিলে, যিহেতু পানী এগিলাচ আৰু গ্ৰীণ টি একাপ খাই ইমানখিনি টাইম হ'ল, ভোক লাগিলে। এতিয়া ভাতটো হৈ গ'ল, ভাতটো খাই ল'ম। ভাতত বনালোঁ চিম্পুলকৈ, নিৰামিষ এটা বনালোঁ আজি। তো এতিয়া ভাতখিনি খাই লওঁ, তাৰপিছত লগ পাই আছোঁ। আৰু এতিয়া মই ভাত পানী খাই মেলি আজৰি, একেবাৰে চব কাপোৰ কানি ধুই মেলি আজৰি হৈ লৈছোঁ। যিহেতু ছানডে, ভাবিলোঁ কিবা এটা ছালৰ যতন লওঁ আৰু আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। তো এতিয়া কি কি কৰোঁ সেইবিলাক দেখুৱাই থাকিম, কি কি বস্তু লওঁ বোলক। এয়া মই বস্তুখিনি গোটাই লৈছোঁ, কৈ দিম। গ্ৰীণ টি ল'ম মই ইয়াৰ পৰা 1 পেকেট। গ্ৰীণ টিটো পেকেটটো কাটি ল'ম, ধুনীয়াকৈ কাটি লৈছোঁ। এয়া কাটি এইখিনি ভিতৰৰ পৰা একেবাৰে উলিয়াই ৰাখিম। গোটেইখিনি দি দিছোঁ মই 1 পেকেট। তাৰপিছত মই ইয়াতে দিম, মৌ হয় এইটো, একেবাৰে লোকেল হয়। আমাৰ ইয়াৰ মানে গাঁওখনতে বা এখন আছিলে, তাৰপৰা মই ৰাখিছিলোঁ, বহুতখিনি ৰাখিছিলোঁ বাৰু। চামুচখন অকণমান চাফা কৰি লৈছোঁ, সেইখিনি মই খায়ো থাকোঁ, মুখতো লগাওঁ। আৰু আছে বহুতখিনি লৈছিলোঁ, এতিয়া মই মৌখিনি অকণমান দি দিম। আধা চামুচে হ'ব আৰু, অলপ অলপকৈ দি দিছোঁ, মিশ্ৰণটো মিহলি কৰি ল'ম। এয়া ইয়াৰ পিছত মই দিম অকণমান এল'ভেৰা জেল, এইটো পতঞ্জলি লৈছোঁ মই। এয়া অকণমান দি দিছোঁ, এইদৰে মিশ্ৰণটো মই ৰেডি কৰি ল'ম। এয়া হৈয়ে গৈছে, তাৰপিছত মই একেবাৰে শেষত দিম নেমু ৰস, বেছি নহয়, দুটোপালমান হ'ব। ইয়াতে মই চেপি লৈছোঁ এয়া।
কেইটুপালমান হ'ব, বেছি নহয়, বেছি নিদিওঁ মই। এয়া ধুনীয়াকৈ মিহলি কৰি ল'ম মিশ্ৰণটো। এয়া মই এইদৰে মাজে মাজে লগাওঁতো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। আজি এইখিনি মই ধুনীয়াকৈ স্কিনত লগাই ল'ম। এতিয়া মই এই পেকটো লগাম, লাহে লাহে লগাই দিম। মুখখন ধুনীয়াকৈ ফেচ ৱাশ্ব কৰি আহিছোঁ, ফুটটো নাই। এতিয়া লাহে লাহে লগাই দিম। আৰু এই পেকটো আপোনালোকে কেইদিনমান লগালে গম পাব কেনেকুৱা হয়। অকণমান অকণমান লগাই দিছোঁ ফাৰ্ষ্ট টাইম। সেইদৰে মই আজি মানে গৰম পানী দিয়া নহ'ল, আধা চামুচমান গৰম পানীত অকণমান সিজিব দিলে এইখিনি মানে বেছি ভালদৰে সিজে। এতিয়া অলপ টাইম থৈ দিলোঁ মই, তো এতিয়া সিজি গৈছে, আপোনালোকে থৈ দিলেও হ'ব। আৰু গৰম যদি বেছি টাইম নাথাকে তেতিয়া অকণমান আধা চামুচমান গৰম পানীত দিলে হৈ যায়, বাকী সিজিয়ে যাব। মই এতিয়া লগাই খহি থাকিম 15-20 মিনিটমান। ৰখাৰ পিছত এতিয়া ধুনীয়াকৈ মুখখন খহি দিম, তাৰপিছত চাফা হোৱা গমেই পাব, ৰিজাল্টটো দেখুৱাই আছোঁ শেষত। এতিয়া মই মুখখন ধুই আহিলোঁ, দেখিছে চাফা চাফা লাগিছে, ধুনীয়া চুই ভাল লাগিছে কিবা এটা। এতিয়া মই ক্ৰীম নাসানো, এল'ভেৰা জেল অকণমান লগাই থ'ম, এইদৰে অলপ বেছি নহয়, যিহেতু মই ভিতৰতে থাকিম এইটো লগাই থ'লে প্ৰব্লেম নাই। এইদৰে লগাই দিছোঁ। আপোনালোকে এইদৰে পেকটো লগাই চাব এবাৰ কেনেকুৱা পায় জনাব। স্কিনটো বহুত চাফা হয়। আৰু ভিডিঅ'টি চাবৰ বাবে বহুত বহুত ধন্যবাদ। থেংক ইউ, বাই বাই।